হঠাৎ ঘৰৰ পৰা নোহোৱা হল শিৱসাগৰ আমগুৰি সমষ্টিৰ ডেউৰজাৰ যুৱক গৌতম গগৈ। পৰিয়ালৰ সন্দেহ, আলফা স্বাধীনত যোগদান কৰিছে গৌতমে। মানুহৰ মুখে মুখে শুনিছো, কিন্তু সঁচা নে মিছা কথাটো এতিয়ালৈকে আমি একো গম পোৱা নাই। ক'ত আছে সি, তাকে কথাটো আমি জানিব পাৰিলে ভাল পাওঁ। আপোনালোকৰ হেৰিয়ালৈকে সি জনাওক, মই তাকে বহুত আশা কৰিছোঁ। ক'ত আছে সি, উত্তৰটো দিয়ক মোক। শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ নিৰতা গগৈ আৰু প্ৰয়াত তিলেশ্বৰ গগৈৰ সন্তান গৌতম গগৈ গুৱাহাটীৰ IIT জুনিয়ৰ টেকনিচিয়ান হিচাপে কৰ্মৰত আছিল। 15 দিন পূৰ্বে গুৱাহাটীৰ পৰা ঘৰলৈ আহিছিল গৌতম গগৈ। বুধবাৰে পুনৰ গুৱাহাটীলৈ যাব বুলি কৈ মাতৃৰ পৰা বিদায় লৈ ঘৰৰ পৰা ওলাই গৈছিল গৌতম। কিন্তু ইয়াৰ পিছতেই পুৱা 8 মান বজাৰ পৰা গৌতমৰ সৈতে ঘৰৰ যোগাযোগ নোহোৱা হৈ পৰে আৰু তাৰ পিছৰে পৰা সংসূত্ৰ লাভ কৰা নাই গৌতমৰ। বিভিন্নজনৰ ভাষ্যৰ পৰা এতিয়া গৌতমে আলফা স্বাধীনত যোগদান কৰা বুলি খবৰ বিয়পি পৰিছে। এই খবৰ পাই শোকত ভাঙি পৰিছে মাতৃ। যদি আলফাত যোগদান কৰিছেও তেন্তে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিবলৈ কাতৰ আহ্বান জনাইছে মাতৃয়ে। যদি আলফাত গৈছে সি ঘূৰি আহক, বহুত সোনকালে ঘূৰি আহ, মই তোক একদম কাতৰ কৰি মাতিছো, তই যেন ঘূৰি আহ ঘৰলৈ। আলফাৰ সৈতে শান্তি চুক্তি হোৱাৰ পিছতো যদিহে গৌতমৰ দৰে যুৱক আলফালৈ ঢাপলি মেলিছে তেন্তে নিশ্চিতভাৱে এনে খবৰ হ'ব চৰকাৰৰ বাবে হতাশাজনক। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট।